हेलो फ्रेंड्स की खबर आशा करिছো আপোনালোক ভালে আছে জ্যোতিকামিক্সয়তৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো फ्रेंड्स আজি মই আপোনালোকৰ বাবে এটি সুন্দৰ ভিডিও লৈ আহিছো wallputtyৰ পৰা আমি কি ধৰণে হোম ডেকor কৰিব পাৰো তাৰ এটি ভিডিও লৈ আহিছো তেনেহলে फ्रेंड्स দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ फ्रेंड्स এয়া লৈছো wallputty সকলোৱে হয়তো চিনি পায় আগতে বিভিন্ন ধৰণৰ কাম মই কৰি থৈছো নহয় জানো এয়া চামুচ এখনৰ সহায়ত মই লৰাই লৈছো যেহেতু বহুত দিন টেমাত ভৰাই থোৱা আছিল আৰু অকনমান ইয়াতে ফেবিকল ইউজ কৰিছো অকনমান শুকুৱাৰ মানে পুৰণা হৈছে সেই কাৰণে মই এটা ফেবিকল দিছো আৰু পানীৰ সহায়ত ধুনিয়াকৈ ডো এটা বনাই লম আৰু আগতে দেখুৱাই থৈছো বিভিন্ন ধৰণৰ wallputtyৰ কাম মই কৰিছো फ्रेंड्स এইদৰে প্ৰথমতে চামুচ এখনৰ সহায়ত খুব কম পৰিমাণে অলপ মানে পানী দিব যদি এনেকুৱা টান যেন পায় আৰু কেটুকমান দি দিব বেছি পানী দিলে মানে মিলাবলৈ অসুবিধা হয় আৰু মই পিছত চামুচখন লৈছো যদিও হাত ইউজ কৰিম মই হাতেৰে বেছি কৰি ভাল পাওঁ পিছত লগে লগে হাতখন ধুই দিব লাগিব আৰু এয়া চাকচোন ধুনিয়াকৈ চামুচৰ সহায়ত আমি মিলাই ললো আৰু ইয়াতে অকনমান পানী কমকৈ এড কৰিছো একেবাৰে কমাই লৈ ধুনিয়াকৈ ডো এটা বনাই লব এইদৰে চামুচৰ সহায়ত ধুনিয়াকৈ মিলাব পৰা যায় আৰু যদি চামুচ ইউজ নকৰে হাতেৰে কৰিলে হ'ল আৰু ইয়াতে বিভিন্ন ধৰণৰ ৰং ব্যৱহাৰ কৰি বেলেগ ৰং মানে প্ৰয়োগ কৰি পেলাই মই বেলেগ ৰঙৰ এটা ক্লে ৰেডি কৰি লম ইয়াতে প্ৰথমতে মই এক্ৰিলিকৰ ৰঙা দিছো ইয়াতে ৰঙা ক্লে এটা ৰেডি কৰিম হালধীয়া দিম হালধীয়া লম আৰু সেউজীয়া যি ধৰণৰ কাম কৰে তেনেকুৱা ধৰণৰ আপোনালোকে ডো এটা ৰেডি কৰি ল'ব পাৰিব এইদৰে फ्रेंड्स ধুনিয়াকৈ মুঠি পেলাই মই হাত ইউজ কৰিছো আৰু এনেকৈ ৰঙা ডো আৰু এয়া হালধীয়া ৰেডি কৰি ললো আৰু এয়া ধুনিয়াকৈ ৰঙাটো চাকচোন কিমান নিমজ হৈছে ঠিক সেইদৰে হালধীয়াটো ৰেডি কৰি লম আৰু পলিথিনত ধুনিয়াকৈ বান্ধি থৈ দিম 6-7 ঘণ্টাৰ কাৰণে আমি কাম কৰিব পৰাকৈ এনেকৈ দুই-তিনটা ডো মই ৰেডি কৰি ললো আৰু যেটো হালধীয়া বনাইছো তাতে অলপ ডিপ গ্ৰীণ দি দিলে লাইট গ্ৰীনো হৈ যাব হেতুতে আমি কাম কৰিব পাৰিম এতিয়া फ्रेंड्स কি কৰো ভিডিওটো চাই থাকক হকছো এতিয়া फ्रेंड्स এয়া পৰি থকা এখন কাৰ্ডবোৰ্ড লৈছো মই আগতে এনেকুৱা এখনত কাম কৰি দেখুৱাইছিলো এনেকুৱা এখন বোৰ্ড লৈছো কাঠৰ মানে ঘৰতে থকা এখন টেবুল আছিল ভাঙি গৈছিল তাৰ টুকুৰা এটা আৰু এয়া ডোক এটা মই পলিথিনৰ পৰা উলিয়াই লৈছো আৰু এতিয়া কি কৰো চাই থাককচোন আৰু ইয়াতে মই অকনমান ৰাছিয়ান ষ্টাইলৰ ফুল এটা কৰিবলৈ ট্ৰাই কৰিম আৰু আপোনালোককো দেখুৱাই দিছো আপোনালোকে এনেকৈ ধুনিয়াকৈ কৰি আপোনালোকে হোম ডেকোৰেশন কৰিব পাৰিব মই তাৰ পিছত আপোনালোকক পট ডিজাইন দেখুৱাম পটত মই এই ধৰণে কেনেকৈ কিবা কিবি কৰিছো আপোনালোকে পিছৰ ভিডিওটো দেখা পাব তেনেহলে फ्रेंड्स এই ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাব বুলি আশা কৰিছো এইদৰে फ्रेंड्स সম পৰিমাণে সৰু এটা গুটি গোল কৰি হাতত ধুনিয়াকৈ মুঠি লব যদি হাতত আঠা লাগি যোৱা নিচিনা হয় নেলাগে অৱশ্যে যদি লাগিও তেনেহলে আপোনালোকে যিকোনো টেলিকম পাউডাৰ অকন লৈ পেলাই হাতত লগাই লব আৰু এনেকৈ সৰু গুটি কৰি অকনমান চেপেটা কৰি লৈছো আৰু এখন কাটা চামুচৰ সহায়ত মই কি ধৰণে ফুল কেটা কৰো আপোনালোকে চাকচোন আৰু চাকু ইউজ কৰিছো ভিডিওটো চাই থাকিলে ধুনিয়াকৈ দেখা পাব তেনেহলে फ्रेंड्स ভিডিওটো চাই থাকক আৰু শেষত ধুনিয়া কমেন্ট এটা কৰিবলৈ নাপাহৰিব এইদৰে फ्रेंड्स ধুনিয়াকৈ ফুলৰ পাহবোৰ বনাই লৈছো আৰু ইয়াতে আঠা ইউজ কৰিছো এটোৰ পৰা আঠা দিবলৈ ভাল হয় আৰু এটো আঠা দিলেও ভাল হয় পিছত ধুনিয়াকৈ লাগি ধৰে কাপোৰত দিয়া আঠাটো আৰু এনেকৈ প্ৰথমতে আঠা অলপ লগাই পেলাই মই ডাইৰেক্ট ইয়াতে ফুলখিনি আঠা লগাই গৈ থাকিম আৰু ইচ্ছা কৰিলে ফুলটো বেলেগকৈ বনাই পিছত আঠা লগালেও হ'ল কিন্তু এই ধৰণে কৰিলেও ধুনিয়াকৈ কৰিব পাৰি আৰু কি কৰো চাই থাকিলে আপোনালোকে ধুনিয়াকৈ কৰিব পাৰিব এইদৰে फ्रेंड्स ৰঙা ফুল ইয়েলো ফুল এনেকৈ কৰি লব পাৰে এয়া সৰু এখন চাকুৰ সহায়ত মই এনেকৈ আকাক দি লৈছো আৰু এনেকৈ পাহিবোৰ বনাই ধুনিয়াকৈ ফুলবোৰ বনাই লগাই যাম তেনেহলে চাই থাকক
য়েল্লোৰ লগত অকণমান ডিপ গ্ৰীণ দি পেলাই এয়া লাইট য়েল্লো কৰি লৈছোঁ। এনেকৈ ঠাৰিসমূহ লগাই ল'ম আৰু কি কৰোঁ চাওকচোন। প্ৰথমতে মই আঁকি ল'লোঁ আঠাটোৰ সহায়তে, আৰু এই আঠাৰ ওপৰে ওপৰে মই এনেকৈ ধুনীয়াকৈ গ্ৰীণ কালাৰটো কৰাৰ পিছত ৰোল কৰি পেলাই ইয়াতে লগাই দিম। গ্ৰীণ কালাৰটোৰ পৰা এনেকৈ অকণমান পাত বনাই লৈছোঁ আৰু পাতো লগাই দিম আৰু এনেকৈ সৰু সৰু ৰোল কৰি কৰি লগাই যাম। আকৌ ফ্ৰেণ্ডছ মই ইয়াতে আকৌ অকণ ৱালপুটি লৈ পেলাই একে ডিপ গ্ৰীণ কালাৰটো আৰু অলপ বনাই ল'ম, যাতে আমাৰ ঠাৰিসমূহ লগাবলৈ সুবিধা হয়। ফ্ৰেণ্ডছ, এতিয়াও ফাইনেল লুকটো অহা নাই, সম্পূৰ্ণ শুকাব লাগিব 24 ঘণ্টা। আপোনালোকক পিছৰ ভিডিঅ'ত কেতিয়াবা বাৰু মই শ্বেয়াৰ কৰিম কি হ'ল। ইয়াতে টাচুট ব্যৱহাৰ কৰিম আৰু জিলিকাবৰ কাৰণে, আৰু কি কৰিম পিছত দেখুৱাম বাৰু। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, সকলো সুস্থ থাকক, ভালে থাকক। নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।